নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই সুমনিলৈ আহিছোঁ। আমাৰ ইয়াতে মুগা পুহি থকা হৈছে। আচলতে আজি সুমনিত ডাঙৰীয়াৰ পাত এখন দিব, তাকে দেখাম বুলি ভাবিছোঁ আপোনালোকক। আৰু মুগা কেনেদৰে প্ৰতিপালন কৰি আছোঁ আমি, সেইখিনিও আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তেনেহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা শেষৰলৈকে চাই থাকক, আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল। আৰু যিসকল মোৰ চেনেলত নতুন হয়, সেইসকলে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়া আহিবলগীয়া সকলো ন'টিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব। ধন্যবাদ। এইখিনি যে আপোনালোকে দেখিছে, এইখিনি খৰিকা লগোৱা হৈছে। মই আগতীয়াকৈ ভিডিঅ'টো কৰি থৈছিলোঁ, সেইকাৰণে আপোনালোকক দেখাই থ'লোঁ কেনেদৰে খৰিকা লগোৱা হয়। লাহে লাহে পায়স বনোৱা আৰম্ভ কৰি দিছে। এইখিনি আনি আছোঁ লগাবলৈ বেলেগ এজোপা। ইয়াতে লগাব লাগিব। তাৰপাছত ইয়াৰ পৰা গছলৈ উঠি যাব। এইখিনি মাইকী হোৱা বুলি কয়। এইখিনি আকৌ লগাবৰ কাৰণে আনি আছোঁ অন্য এজোপা গছত। ইয়াতে লগাব লাগিব এনেদৰে। এখন চেঞ্জ কৰিব লাগিব, আৰু ইয়াৰ পৰাই আমি মুগা সূতাৰ প্ৰস্তুত কৰোঁ। পকিব লাগিব মুগাখিনি, তাৰপিছত দেখাই থাকিম কেনেকৈ এইখিনি আমি প্ৰস্তুত কৰোঁ মুগা সূতা। আগতে এইখিনিকে দেখাই থওঁ, তাৰপিছত মুগা সূতা প্ৰস্তুত কৰাৰ পুনৰ এটা ভিডিঅ' মই বনাম, তেতিয়া আপোনালোকে চাই ল'ব পাৰিব। এইখিনি ইয়াতে দি দিলোঁ, তাৰপিছত গছজোপাৰ ওপৰলৈ উঠি যাব। আৰু বহুত আহি আছে তললৈ। আৰু এইখিনিতে কৈ থওঁ, ঢকুৱাখানা মুগাৰ কাৰণেই বিখ্যাত, সেইকাৰণে কোনো মুগা খেতিয়কে ৰৈ থাকিব নোৱাৰে। ছিজন হোৱাৰ লগে লগে মুগা খেতি কৰে প্ৰায়ভাগ মানুহে, যিসকলে খেতি কৰে। আৰু এনেদৰে আমাৰ ঢকুৱাখানাত মুগাৰ উৎপাদন কৰা হয়। বাকীখিনি আপোনালোকক দেখাই থাকিম, চাই থাকিব। আজিৰ প্ৰথম খণ্ডৰ ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু দ্বিতীয় খণ্ডটো আপোনালোকলৈ লৈ আহিম কিছুদিনৰ পিছত। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।